নমস্কাৰ গটিকে আজি পোন প্ৰথমবাৰৰ বাবে দেৱাশ্ৰীবাক লগ পাইছো ভ্ৰাম্যমান থিয়েটাৰৰ এগৰাকী মহময় অভিনেত্ৰী আৰু যিয়ে কেৱল চিনেমা বা ভিচিডিৰে নহয় ভ্ৰাম্যমানত মঞ্চত উদাত্ত কণ্ঠৰে একেবাৰে সংলাপ নিক্ষেপ কৰি কৰি ৰাইজৰ মনত এখন চিনাকি সাজ বহুৱাইছে চিনাকি এখন মুখ দেৱাশ্ৰীবা আৰু বাক প্ৰথমতেই প্ৰথম এই বছৰ মই হেন্দুৰ নল নাটখনত এটা বিশেষ চৰিত্ৰত অভিনয় কৰিছে নাটকখন সম্পৰ্কে মই কৈছোঁ আগতে বা সঞ্জীৱ দায়ো কৈছে গতিকে বাক প্ৰথমে সেই চৰিত্ৰটো সম্পৰ্কে অকণমান যদি কিবা কৈ দিয়ে কেনেকুৱা অনুভৱ তুমি চালা নাই প্ৰথমে মই চাইছো সমতাত কেনেকুৱা পাইছা একদম মজা এক্সিলেন্ট আৰু এখন খুব ব্যতিক্ৰমী নাটক আচলতে অভিজিৎ দায়ে লিখিছে মই হেন্দুৰ নলওঁ খুব ধুনীয়া এটা চৰিত্ৰ কৰি আছোঁ মই ইয়াতে আচলতে হেন্দুৰ নোলোৱা ছোৱালীজনী ময়ে গতিকে সঞ্জীৱ দাৰ লগত অভিনয় কৰি যথেষ্ট ভাল লাগিছে যথেষ্ট এটা বেলেগ ধৰণৰ চৰিত্ৰ আজিলৈকে নকৰা চৰিত্ৰ এটা মই কৰিছোঁ গতিকে খুব ভাল লাগিছে ৰূপায়ণ কৰি চৰিত্ৰটো গতিকে নাটকখনৰ আগতে মই হেন্দুৰ নলওঁ তাৰপিছত পৰশুনাথৰ প্ৰয়সীত এটা সংলাপ বাৰে বাৰে বহুতৰ মুখত শুনিছোঁ মই নিজৰো ভাহি থাকে যেতিয়া জীৱনে কয় যা যা তেতিয়া কবৰে মাতে আ আ গতিকে কেনেকুৱা ইমান কঠোৰ এটা তাৰমানে চৰিত্ৰ ৰূপায়ণ কৰিছে শেষ ক্লাইমেক্সটোৰ কথা কৈছোঁ গতিকে কেনেকুৱা বহুত কষ্ট হৈ চাগে কেনেকুৱা এতিয়া মানে যিসকল দৰ্শকে চাইছে তেওঁলোকেতো গম পাইছে কিন্তু যিসকলে চোৱা নাই তেওঁলোকক মানে কৈ নিদিওঁ পটককৈ যে চৰিত্ৰটো কেনেকুৱা নহ'লে মানে ছাছপেঞ্চটো নাইকিয়া হৈ যায় খুব ধুনীয়া এটা চৰিত্ৰ পৰশুনাথৰ প্ৰিয়সী পোনপ্ৰথমে আৰম্ভণিটো অকণমান বেলেগ ধৰণে হয় লাষ্টত শেষটো শেষ পৰ্যায় পোৱাইলে মানে অকণমান বেলেগ হৈ যায় চৰিত্ৰটো তেওঁ কৈছে দীপকে কৈছে এতিয়ালৈকে খুব ধুনীয়া এটা ডাইলগ আছে এটা সংলাপ আছে এটা সেইটো সঞ্জীৱদাৰ মুখতহে থাকে কিন্তু লাষ্টত ময়ো ক'ব লগা হয় আৰু বাধ্যত পৰি গতিকে আপুনি আগতে হেঙুলতো আছে গতিকে প্ৰথমতে যদি সোধো আপোনাৰ ভ্ৰাম্যমানৰ প্ৰথমখন থিয়েটাৰ কোনখন প্ৰথমখন থিয়েটাৰে মোৰ 2018-19 চনত মই আহিছিলোঁ হেঙুল থিয়েটাৰলৈ দুবছৰ হেঙুল থিয়েটাৰত থাকিলোঁ তাৰপিছত কৰোণাৰ কাৰণেতো দুবছৰ বিৰতি হ'লে আকৌ সূৰ্য থিয়েটাৰৰ মঞ্চত আহিছোঁ এইবাৰ আকৌ অহা বছৰ হেঙুললৈ যাম আকৌ হেঙুলত অঁ গতিকে বাইদেউ তাৰমানে কি হেঙুল আৰু সূৰ্য বৰ্তমান এই দুখনত আছে গতিকে বাইদেউৰ যেতিয়া আপুনি প্ৰথম কথা দেখিছোঁ যে নাটকৰ এগৰাকী অভিনেত্ৰীৰ লগতে আগৰ কৈখনত মই ইমান গম পোৱা নাছিলোঁ এগৰাকী সুন্দৰ নৃত্যশিল্পী বিশেষকৈ মই হেন্দুৰ নলওঁ নাটকখনৰ প্ৰথম যিটো গান সেই গানটোতে গম পাই বাইদেউ কেনেকুৱা নৃত্য প্ৰতিয়োগী আচলতে একেবাৰে আৰু নৃত্য এই নৃত্য কৰি এই সংলাপ আৰু আপোনাৰ নৃত্যকেইটা বহুত টান যেন লাগিছে আৰু টান মানে কি ভাগৰ লগা আৰু এনেই কেৱল আহিছে গৈছে দৌৰিছে এনেকুৱা নহয় ডেন্স আছে গতিকে ভাগৰ লাগেনে তাৰপিছত আচলতে এগৰাকী অভিনেত্ৰী হোৱাৰ আগত মই এগৰাকী নৃত্যশিল্পীয়ে আছিলোঁ মোৰ ভ্ৰাম্যমান বুলিয়েই নহয় মোৰ যেতিয়া মই আৰম্ভ কৰিছোঁ এইটো ইণ্ডাষ্ট্ৰীত মই এগৰাকী নৃত্যশিল্পী হিচাপে আহিছিলোঁ এগৰাকী বেকগ্ৰাউণ্ড ডান্সাৰ হিচাপে আহিছিলোঁ মই আচলতে তাৰপিছত কেনেকৈনো বাপ্পা আহমেদ নাম শুনিছে সকলোৱে তেওঁৰ আণ্ডাৰত মই এছিষ্ট কৰিছিলোঁ গতিকে কেনেকৈনো অভিনেত্ৰী হ'লোঁ অভিনেত্ৰী হোৱাৰ আচলতে একো নাছিলে যে অভিনেত্ৰী হ'ম অভিনয় কৰিম কেতিয়াও শিকাও নাই কিন্তু কেনেকৈ অভিনয় জগতত আহিলোঁ মই নিজেই নাজানো এতিয়া চবেই যেতিয়া জানে যে তাই ডান্স ভাল কৰে মানে ডান্স একদম ধুনীয়া কৰে তো তেতিয়াৰ পৰা মানে ডান্সৰ লগত বেছি মানে ডান্স ৰিলেটেড সেই গানবোৰ মোক বেছি অফাৰ অহা হৈছিলে মানে তো এতিয়া হেঙুলৰ বাবলুদাহঁতেও গম পালে যে দেৱাশ্ৰীয়ে খুব ভাল ডান্স কৰে গতিকে তাতে অকণমান তাতে গ'লে অকণমান হিপ হপ চিপ হপ কৰিবলৈ পাওঁ ইয়াতে আহি অকণমান ইয়াতে আহি অকণমান ক্লাছিকেল হ'ল তাৰপিছত অকণমান ইণ্ডিয়ান বেছড হ'ল গতিকে ইয়াত অকণমান টেষ্টটো বেলেগ তাতে অকণমান টেষ্টটো বেলেগ হয় অঁ ভাগৰ যথেষ্ট লাগে কাৰণ অকল ডান্স বুলিয়ে নহয় আমি ডান্সৰ পিছত আমি নাটকো সংলাপো মাতিব লাগে যথেষ্ট ভাগৰ লাগে ভাগৰটোতো লাগিবই দিয়কচোন গতিকে ভাগৰ লাগিবই তেনেকুৱা কঠিন নৃত্য তাৰোপৰিও কঠিন সংলাপ গতিকে এই মুহূৰ্তত মই এয়াই ক'ম যে বাইদেউ আগন্তুক দিনত হেঙুলত থাকিব আপোনালোকে দেখিব তাতো হয়তো সেই ফালাচিৰা সংলাপে হ'ব ফালাচিৰা নাটকেই হ'ব ব্যতিক্ৰমী নাটক তিনিখন খুব ধুনীয়া নাটক এখন ৰাজদীপ দাৰ বুলবুল এতিয়ালৈকে আহিছে পোষ্টাৰ ৰিলিজ হৈছে বুলবুল আৰু প্ৰণৱ বৰুৱা দাৰ চতুৰ আৰু নজৰ মৃদুল চুতীয়া দায়ে লিখিছে গতিকে মৃদুল চুতীয়া দা অহা বছৰ মোৰ লগত আছে হেঙুলত বাপৰে একেবাৰে এগৰাকী স্বনামধন্য নাট্যকাৰ অভিনেতা পৰিচালক সকলোবোৰ গতিকে মৃদুল দাৰ লগত থকাৰ আপোনাৰ সৌভাগ্য এটা আগতে থাকিটো পোৱা নাই তেওঁলোকে থকা নাই থকা
তিনি বছর হয়েছে থিয়েটার মানে আগতে বোলছবি জগতত বা তেনেকে মানে ধারাবাহিক সারাবাহিক করেছিল যদিও থিয়েটারত মানে তিনি বছর হয়েছে আর একটা ডর কথা শেষত একটা কথা বাইদর বহুকটা কথা শুনিল সংলাপও বহুত শুনেছো একটা কথাই মোট মনত একবারে চুই গেছে সেইটা হয়েছে বেক ডেন্সারের আহি আজি নাটকের হিরোইন তাকো নাম ভূমিকাত পরশুনাথর প্রেয়সী এইগারে পরশুনাথর প্রেয়সী মই সেন্দুর নলয় এইগারে সেন্দুর নলয় গতি নাম ভূমিকাত এগারী অভিনেত্রী কেনক দিয়ে বেক ডেন্সারের আটাইতক ডর কথা আর বাইদ শুভকামনা জানাইছো সেইকারণে একটা কথাই কো যে কষ্ট করে যাওক এই নয় যে আজি বেক ডান্সার হয়ে আসো কারণে বেক ডান্সারে হয়ে থাকিম তেনে নহয় যেটা মানুষের চকুত পড়ব আরো বেশি ভাল কাম করবলে সুযোগ পাব ব্যাকগ্রাউন্ড ডান্সার মূর একচুয়ালি ময়ও ব্যাকগ্রাউন্ড ডান্সার হয়ে আছিল আর কেনেকে অভিনেত্রী হলো মই নিজে না জানিল গতি তেনেকে আর আপনাদের কষ্ট করে যাও সবকে গতি চেষ্টা লগন যদি থাকে সদিচ্ছা থাকে আগ্রহ থাকে তেনতে দেবাশ্রী বা আপনার উদাহরণ হব পারে সকলে নিদর্শন হব পারে বাক বহুত বহুত ধন্যবাদ ইমান সময় দিয়ার বাবে ধন্যবাদ ধন্যবাদ